Oké, okay, dat stuk. Wat sta ik daar helemaal te doen? Snap je? Wat sta ik daar? Ja, dat is zo. Niet dat we daar een mooie balans voor hebben. En dat had institutioneel kerba, aanstaanig. Aanstaanig jatma hoor, aan is haar. Maar children hoor, die moet raken. Trokka, waar ik ga dit houden, dat was te doen. Weet u wat? Aanstaanig jatma waar institutioneel kerba. Dus dat hoor, aanstaanig waar, aan institutioneel kerba. Weet u wat? যে আমি শিশু এটাক কোনো শিশুগৃহ ইত্যাদিত নেৰাখো নিজৰ পৰিয়ালতে বা অন্য এটা পৰিয়ালত ৰাখো সাময়িকভাৱে কম সময়ৰ বাবে বা নিৰ্দিষ্ট সময়ৰ বাবে সেয়া হ'ল ফষ্টাৰ কেয়াৰ আৰু কেতিয়াবা কেতিয়াবা নিজৰ গৃহতে আৰ্থিক অভাৱত যদি কোনো শিশুৱে পঢ়া শুনা বা তাৰ উন্নয়ন সম্ভৱ হোৱা নাই তেনে শিশু নিজৰ ঘৰতেই আমি মাহেকীয়া ভিত্তিত কিছু পইচা ইত্যাদি দি তাৰ পঢ়া শুনা সহজ কৰি দিয়া কৰিব স্পনচৰশ্বিপ স্কিম বা স্পনচৰশ্বিপ আঁচনিৰ জৰিয়তে আৰু দ্বিতীয় ব্যৱস্থা হ'ল অৱস্থা এইটোৰ জৰিয়তে আমি কি কৰোঁ লিগেলি ফ্ৰী ফৰ এডপশ্যন বুলি অলৰেডি কৈ থোৱা ইতিমধ্যে মই কোৱা শিশু এটিক বিচাৰি থকা দম্পতি এটাই হাতত আমি তুলি দিওঁ যিয়ে সম্পূৰ্ণৰূপে নিজৰ সন্তান হিচাপে শিশুটিক ডাঙৰ দীঘল কৰিব একে সময়তে শিশুটিয়ে নিজৰ পিতৃ মাতৃ লাভ কৰিব আৰু সন্তান সুখৰ লগত পৰিচিত সেই দম্পতি হ'লেও সন্তানে নিজৰ জীৱন পূৰ্ণ কৰিব পাৰিব এই তিনি শ্ৰেণী আমি শিশু আমি এই আইনৰ আওতাত লওঁ বা আলোচনা কৰোঁ এতিয়া জিলা দণ্ডাধীশ মহোদয়লৈ জিলা দণ্ডাধীশ মহোদয়ৰ ওচৰলৈকে আবেদনখন আহিব ছাৰ তৰফৰ পৰা আৰু সেইখিনি সময়তে তেওঁলোকে যদি আমাৰ নিজৰ দেশীয় শিশু হয় তেনেহ'লে তেওঁলোকে কি দিব ফ্ৰী এডপশ্যন ফষ্টাৰ কেয়াৰ এইটো কি বস্তু কেইদিনমানৰ কাৰণে শিশুটিক যিহাল দম্পতীয়ে ল'ব খুজিছে তেওঁলোকৰ ঘৰত ৰাখি দুয়োজনকে এডজাষ্ট হ'বলৈ ইজনে সিজনক চিনি পাবলৈ এটা পৰিৱেশ সৃষ্টি কৰিব আকৌ মন কৰিব পাঁচ বছৰৰ ওপৰত শিশুসকলে শিশুটিৰ কনচেণ্ট বা শিশুটিৰ সন্মতিৰ ওপৰত থাকিব যদি গোটেইখিনি হৈ যায় তেনেহ'লে প্ৰি এডপশ্যন প্ৰস্তাৱ দিয়া দিয়া যাব অৰ্থাৎ যিমান দম্পতীয়ে বিচাৰিছে তেখেতসকলক কেইদিনমানৰ কাৰণে শিশুটি ৰাখিবলৈ দিয়া হ'ব আৰু শিশুটিয়ে তেওঁলোকৰ ঘৰত গৈ থাকি কেনে পালে আৰু তেওঁলোকৰ কেনে পালে গোটেইখিনিৰ জৰিয়তে আমি কি কৰা হ'ব এই পৰিৱেশ এটা সৃষ্টি কৰি দিম আৰু তাৰপিছত আমি ডি এম বা ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট বা জিলা দণ্ডাধীশ মহোদয়ৰ ওচৰলৈ চাই এখন আবেদন কৰিব যে সকলো চৰ্ত পূৰণ হৈছে এতিয়া শিশুটি আমি কাক দিব পাৰোঁ সেই দম্পতীহালত দিব পাৰোঁ আৰু তেখেতসকলক প্ৰদান কৰিব লাগে এই সন্দৰ্ভত এটা আদেশ আমাক পাৰি কৰি দিব লাগে আৰু তেখেতে সেই আদেশ কি কৰিব পাৰি এতিয়া আগতে এই কাম কেনা কৰিছিলে কোৰ্টে বা আদালতে আদালতে কৰাৰ কাৰণে যথেষ্ট পৰিমাণে সময়ৰ প্ৰয়োজন হৈছে সেই মৰ্মে শিশুটি নিৰ্দিষ্ট এটা দিনত সেই দম্পতীহালে গ্ৰহণ কৰি নিজৰ অভিজ্ঞতা এটা শিশু হিচাপে লৈ যাব আৰু পৰৱৰ্তী দুবছৰলৈকে সেই শিশুটি কিন্তু জি চি ডিও আৰু চাই সামগ্ৰিকভাৱে লগ লাগি শিশুটিৰ উত্তৰণৰ কথাখিনি চাব আৰু পেৰেণ্টছে যিধৰণে অংগীকাৰ কৰিছিল সেইধৰণে ডাঙৰ কৰিছে নে নাই যদি কিবা কাৰণত গোটেইখিনি সম্পূৰ্ণ হৈ গ'ল দত্ত প্ৰদান হৈ গ'ল শিশুটিক দিয়া হ'ল তাৰপিছতো যদি অংগীকাৰ কৰা ধৰণে দম্পতীহালে শিশুটিক ব্যৱহাৰ কৰা নাই অন্য কাম কাজত নিয়োগ কৰিছে আইন ভংগকাৰী কোনো কামত নিয়োজিত কৰিছে শিশু শ্ৰমিক হিচাপে নিয়োজিত কৰিছে বা যিধৰণে মৰম কৰিম বুলি দিছিল তেনেকে নকৰি তেখেতসকলক কি দিছে শাসন শোষণ কৰিছে তেনেহ'লে কিন্তু এই দুবছৰৰ ভিতৰত কি কৰিব পৰা যাব সম্পূৰ্ণৰূপে মহিলাৰ লগত পৰ্যবেক্ষণ কৰাৰ দায়িত্ব থাকিব তেনে ক্ষেত্ৰত সেই এডপশ্যন অৰ্ডাৰটো আমি উঠাই ল'ব পাৰোঁ উদ্ৰ কৰি লৈ সেই শিশুটিক আমি আকৌ সমলিকে লৈ আহিম আৰু তেনে পেৰেণ্টছক ভৱিষ্যতে কেতিয়াও কোনো এডপশ্যনৰ আবেদন গ্ৰহণ কৰা নহ'ব তাৰপিছত শিশুটি যাব দুবছৰ যদি বৰ সুন্দৰকৈ মৰম কৰি ডাঙৰ কৰে ডাঙৰ কৰিলে তেনেহ'লে কি হ'ব ডাঙৰ কৰাৰ পিছত শিশুটি তেওঁলোকৰ হ'ব এতিয়া দুটা কথা থাকে যদি হিন্দু এডপশ্যনৰ ক্ষেত্ৰতেই হওক বা অইন কোনো ক্ষেত্ৰতে যদি শিশুটিয়ে যেতিয়া নিজৰ এডপ্টিভ পেৰেণ্ট পায় নিজৰ তুলনীয় পিতৃ মাতৃ পায় তেখেতসকলৰ সম্পূৰ্ণ আগৰ পৰিয়ালটোৰ পৰা সম্পূৰ্ণ ছিন্ন হ'ব আৰু নতুন পৰিয়ালটোত সম্পূৰ্ণ বৈধ সন্তান হিচাপে অন্য সন্তানৰ লেখীয়াকৈ তেওঁ কি কৰিব অধিকাৰ লাভ কৰিব কাৰণ বহু ক্ষেত্ৰত দেখা যায় যে কি কৰা হৈছে যে তেখেতসকলৰ কিছু পৰিমাণে আমি দেখিবলৈ পাওঁ কিছু পৰিমাণে শোষণৰ সন্মুখীন হয় ইত্যাদি হয় আৰু মন কৰিব বয়সৰ নিৰ্ধাৰণ কৰা কৰি থোৱা হৈছে আৰু এটা কথা কৈ থওঁ এইখিনিতে এককভাৱে কোনো ব্যক্তিয়েও কিন্তু সন্তান তুলি ল'ব পাৰিব মহিলা এগৰাকীয়ে পুৰুষ বা ছোৱালী কন্যা বা পুৰুষ সন্তান যিকোনো এটাকেই কৰিব পাৰিব যদিও কোনো পুৰুষ ব্যক্তিয়ে এককভাৱে কেৱল আৰু কেৱল কোনো পুৰুষ সন্তান বা ল'ৰা সন্তানহে তুলি ল'ব পাৰিব এই সীমাবদ্ধতা আছে আৰু মই ক'লোৱেই দুবছৰ বয়সলৈকে তেখেতৰ চোৱা চিতা কৰিব লাগিব আৰু এটা কথা একেবাৰে নিসন্তান দম্পতীয় সন্তান তুলি লোৱাৰ ক্ষেত্ৰত ডিফাৰেঞ্চ পাব এটা সন্তান থাকিলেও পাৰিব দুটা বা তিনিটা সন্তান থাকিলে কিন্তু তেখেতসকলে সন্তান তুলি ল'বলৈ তেখেতসকলক অনুমতি প্ৰদান কৰা নহ'ব যদিহে কোনোবা বিশেষ প্ৰয়োজন থকা শিশু স্পেচিয়েল নিড চাইল্ড থাকে কোনেও গ্ৰহণ কৰা নাই তেনে কিন্তু দুটা বা তিনিটা সন্তান থকা ব্যক্তিৰ ক্ষেত্ৰতো আমি ৰেফাৰ
দিব পাৰোঁ।